নমস্কাৰ দে সবলে আজি মই বিলেশৰ ব্লগলে সকলোকে স্বাগতম জনাইছো আজি মই বহুত দিনৰ মূৰত ভিডিঅ' এটি বনাইছো মোৰ খেতি চাই কেনেকুৱা পালে জনাব আৰু বহুত দিন মই ভিডিঅ' দিয়া নাই টাইমো পোৱা নাই আজি সৰুকৈ এটা ভিডিঅ' আপোনালোকক দিছো আজি ভাস্কৰজ্যোতি আহিছে মোৰ খেতি চাবলৈ আৰু খেতিতেই অকণমান এটা ভিডিঅ' বনাওঁ বুলি ভাবিছোঁ যি কি নহওক আজিলৈ ভিডিঅ'টি বৰ দীঘলীয়া নকওঁ ইয়াতে সামৰণি মাৰিছোঁ কাইলৈ অনন্তি ভিডিঅ'টো আকৌ লগ পোৱা আশাৰে আজি দেই বাই বাই বুলি কৈছোঁ ইয়াত পালোঁহি এতিয়া কিবা কবি নেকি ভাস্কৰা হ'বলৈ আৰু খুব ধুনীয়া হৈছে খেতি বিদেশৰ মানে যিখিনি কৰিছে মানিবলগীয়া এটা ক'ব গ'লে আমাৰ বিশেষকৈ অসমীয়া মানুহৰ নাই ক'ব গ'লে কি হয় আমাৰ পথাৰ মাটিটো এনেই পৰি থাকে ধানখিনি কাটো পৰি থাকে ত' এনেকুৱা হয় যদি আমাৰ অসমীয়া যুৱক চামে যদি কামবিলাক কৰি যায় আমাৰ একো বেলেগক কাৰো লগত আমি সাৰ পাতিব সাৰ মানিবলগীয়া নহয় কেতিয়াও তেনেকুৱা আৰু খুব ভাল লাগিছে আৰু এনেকুৱা ধৰণৰ যদি বেলেগো কাম যিবিলাক গুচি যায় বেলেগবিলাকো যদি আগ্ৰহীত হয় খুব ভাল কথা মই আজি আহি পেলাই ভাল লাগিলে বোলে ময়ো তাকে ভাবিছোঁ খেতি অকণ কৰিম নেকি তেখেতৰ আদৰ্শটো খুব ভাল মানিবলগীয়া হৈছে যি কি নহওক তেখেতক মানে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতে দেখুৱাইছে সমাজৰ আগত ৰাইজৰ আগত ত' এনেকুৱা কিছুমান কাম তেখেতে কৰিছে সেইবিলাক মানে আমি ভাল আমি নিজকে গৌৰৱ কৰিছোঁ যে অভিমান যে অসমীয়া জাতি বুলি ক'ব গ'লে বিলেশৰ কাৰণে যিটো কাম কৰিছে সেইকাৰণে নিশ্চয় মই গৌৰৱ কৰিছোঁ মানে সেয়াকে তাকে আমি যে কৈ থাকোঁ জয় অসম জয় অসম বুলি কৈ থাকিলে নহ'ব আমি কামেই দেখাব লাগিব সেইটো কথা ঠিক আছে ধন্যবাদ সকলোৱে আহি মোক মতামত দি আছে এনেকৈ মোক উৎসাহ দিছে আৰু সকলো বাকীনো কি দিব সকলোৱে আহি কিনি বা মৰম চেনেহ এনেকৈ চবে যদি উৎসাহ দি যায় মই আৰু অহা বছৰলৈ আৰু বেছিকৈ কৰিবলৈ চেষ্টা কৰিম মই এতিয়া মকৈ পেলাই থৈছোঁ এইখিনিত অকণমান অকণমান জগিছে এতিয়া দেখুৱাবলগীয়া হোৱা নাই কেতিয়াবা পিছত দেখুৱাম চাই থাকিব আজিলৈ ভিডিঅ'টি বৰ বেছি দীঘলীয়া নকৰি আকৌ এনেকুৱা এটা ভিডিঅ'লৈ মই লোৱা আশাৰে আপোনালোকক আজি বিদায় মাগিছোঁ।